হেল্ল' ভিউৱাৰ্ছ আজি মই তোমালোকলৈ আৰু এটা নতুন প্ৰেক্টিকেল লৈ আহিছোঁ আগতে আমি ছাম এভাৰেজ কাউণ্ট ইফ ফৰ্মুলা ইউজ কৰিছিলোঁ আজি তোমালোক মই নতুনকৈ আৰু কেইটামান নতুন ফৰ্মুলা কৰি দেখুৱাম এডভান্স লেভেলত আমি এক্সেলত আৰু কি বেলেগ ধৰণৰ ফৰ্মুলা ইউজ কৰিব পাৰোঁ ঠিক আছে তাৰ কাৰণে মই এটা নতুনকৈ এক্সেল শ্বীট বনাই দিছোঁ এই এছাইনমেণ্ট 1 বুলি মই নাম দিয়া আছে এইটো এক্সেল শ্বীটত কেইজনমান ষ্টুডেণ্টৰ মাৰ্কছ দিয়া আছে তেওঁলোকৰ কি হয় টোটেল নাম্বাৰ এভাৰেজ গ্ৰেড উলিয়াব লাগে এইটা আগতে আমি টোটেল উলিয়াইছোঁ এভাৰেজ উলিয়াইছোঁ তেনেকুৱা আমি ফৰ্মুলা গ্ৰেডৰ কাৰণে ইউজ কৰিয়ে আহিছোঁ আগতে এবাৰ মই আকৌ এবাৰ পুৰণাখিনি কৰি দেখুৱাম তাৰপিছত নতুন কেইটামানো তোমালোকক দেখুৱাই চাম ঠিক আছে ফাৰ্ষ্ট মই এক্সেল শ্বীটখনৰ ষ্টুডেণ্ট কেইজনৰ টোটেল মাৰ্কছ উলিয়াই দেখুৱাম ওপৰত এটা কৰাই আছে বাৰু আগতে মই দেখুৱাইছোঁ তোমালোকক দেখুৱাবলৈ মই আকৌ এবাৰ কৰি দেখুৱাইছোঁ ফাৰ্ষ্ট মই ইকুৱেল লিখিম টোটেল মাৰ্কছ যেতিয়া দিছে প্লাছ কৰিব লাগিব তাৰ কাৰণে আমি ছাম ব্যৱহাৰ কৰিম ব্ৰেকেট দিলোঁ ব্ৰেকেট দিয়াৰ পিছত আমি ষ্টুডেণ্টজনৰ টোটেল মাৰ্কছখিনি চিলেক্ট কৰি দিম যিজন ষ্টুডেণ্ট লাগে তেওঁৰ টোটেল মাৰ্কছ চিলেক্ট কৰি ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ কৰি দিম ঠিক আছে এণ্টাৰ কৰাৰ লগে লগে টোটেল মাৰ্কছ ওলাই গ'ল ওপৰতো কৰা আছে আগতে তোমাক ফৰ্মুলা দেখুৱাই আহিছোঁ আগৰ ভিডিঅ'কেইটাত এইটোতো দেখুৱাই দিছোঁ আগৰবাৰ ঠিক তেনেকৈ তোমাৰ ষ্টুডেণ্টজনৰ এভাৰেজ উলিয়াব লাগে এভাৰেজ উলিয়াবলৈ আমি কি কৰিব লাগিব ইকুৱেল লিখি আমি এভাৰেজ ৱৰ্ডটো লিখিব লাগিব এভাৰেজ ক'লে সদায় ফৰ্মুলাত এভাৰেজ বুলি লিখিম AVERAGE এভাৰেজ লিখিলোঁ এভাৰেজ লিখাৰ পিছত আমি ব্ৰেকেট দিম ব্ৰেকেট দিয়াৰ পিছত কি কৰিব লাগিব ষ্টুডেণ্টজনৰ টোটেল মাৰ্কছখিনি চিলেক্ট কৰিব লাগিব চিলেক্ট কৰিলোঁ চিলেক্ট কৰাৰ পিছত ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰিম এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে ওলাই পৰিলে অশোক নামৰ ষ্টুডেণ্টৰ টোটেল এভাৰেজ মাৰ্কছ আছে 18 ঠিক আছে তাৰ আগৰজনৰ মই ইয়াত আগতেই কৰি থৈছোঁ ঠিক তেনেকৈ আমাৰ নেক্সট আহিলে গ্ৰেড উলিয়াবলৈ আমাৰ ইয়াত তলত এখন কুৱেশ্যন লিষ্ট দিয়া আছে ইয়াত কুৱেশ্যন নম্বৰ ফাৰ্ষ্টত দিয়া আছিলে ফাইণ্ড দ্য টোটেল নাম্বাৰ এণ্ড এভাৰেজ ঠিক আছে এতিয়া মই ফাৰ্ষ্ট তোমালোকৰ টোটেল আৰু এভাৰেজ উলিয়ালোঁ নেক্সট কুৱেশ্যন নম্বৰ 2ত কৈ আছে ফাইণ্ড দ্য গ্ৰেড ইউজিং ইফ ফাংচন এণ্ড এভাৰেজ গ্ৰেটাৰ দেন 15 A আদাৰৱাইজ B ইয়াত কি কোৱা হৈছে যদি ষ্টুডেণ্টজনে 15তকৈ বেছি পায় এবভ 15 হয় তেনেহ'লে তেওঁ A গ্ৰেড পৰিব আৰু আদাৰৱাইজ যদি তেওঁ 15তকৈ কম পায় B গ্ৰেডত পৰিব এইটো ঠিক আমি আগৰ নিচিনা ইফ ফৰ্মুলা ইউজ কৰিম কিন্তু ইয়াত কথা এটা আহি পৰিছে তোমালোকৰ কুৱেশ্যনটোত সদায় মন কৰিবা কুৱেশ্যনটোত যদি এটা গ্ৰেডৰ পিছত আদাৰৱাইজ ৱৰ্ডটো থাকে আদাৰৱাইজ ৱৰ্ডটো থাকিলে আমাৰ ফৰ্মুলাটো শ্বৰ্টকাট হৈ যায় যেতিয়া কোনো এটা কণ্ডিশ্যনৰ পিছত আদাৰৱাইজ লিখি দিয়ে আমি নেক্সট কণ্ডিশ্যনটো সৰু হৈ যায় ঠিক আছে মই কেনেকৈ কৰিম কৰি দেখুৱাইছোঁ বাৰু তাৰ কাৰণে আমি ফাৰ্ষ্ট লিখিবলৈ ইকুৱেল লিখি আমি ইফ আগৰ নিচিনাকৈ আমি লিখি যাম ইকুৱেল ইফ লিখিলোঁ ইফ লিখাৰ পিছত আমি ব্ৰেকেট দিম ব্ৰেকেট দি আমি কি কৰিব পাৰ্চেণ্টেজৰ চেলটো চিলেক্ট কৰিব লাগিব টোটেল পাৰ্চেণ্টেজ বা এভাৰেজ যিয়ে দিয়ে আমি সেইটো চিলেক্ট কৰিম ইয়াত আমাক এভাৰেজ কৈছে কুৱেশ্যনটো মই এভাৰেজ চেলটো চিলেক্ট কৰিলোঁ ঠিক আছে ফাৰ্ষ্ট মই চিলেক্ট কৰিম এভাৰেজ চেলটো ইয়াত হাইলাইট হৈ গ'ল তাৰপিছত কুৱেশ্যনত দিছে এভাৰেজ মাৰ্ক গ্ৰেটাৰ দেন 15 কোৱাৰ লগে আমি গ্ৰেটাৰ দেন চাইন দিলোঁ আৰু লিখি দিম 15 যিহেতু কুৱেশ্যনত ইকুৱেল কোৱা নাই আমি সেইকাৰণে ইয়াত ইকুৱেলটো ইউজ নকৰোঁ ঠিক আছে আগতে আমি ইকুৱেল ইউজ কৰিছিলোঁ এবাৰ আমি ইকুৱেল ইউজ নকৰোঁ কুৱেশ্যনত কোৱা মতে আমি গ্ৰেটাৰ দেন 15 তাৰমানে 15তকৈ বেছি পোৱা ষ্টুডেণ্টহে লাগে তাৰপিছত 15 দিলোঁ তাৰপিছত কমা লিখি পেলাই আমি ইনভাৰ্টেড কমা লিখি A লিখিলোঁ এইখিনিলৈকে আমাৰ তাৰপিছত কমা দিলোঁ এইখিনিলৈকে আমাৰ ফৰ্মুলাটো ছেমেই থাকিব কিন্তু আমাৰ চেঞ্জ হ'ব তাৰ পিছৰ পৰা ইয়াত যিহেতু আদাৰ্ছ ৱৰ্ডটো দিয়া থাকে আগতে আমি কি কৰিছিলোঁ যেইবাৰে কণ্ডিশ্যনটো দিয়া থাকে A গ্ৰেড B গ্ৰেডৰ কাৰণে আমি ইফ লগাই ফৰ্মুলা ডাঙৰ কৰি গৈ আছিলোঁ কিন্তু আদাৰৱাইজ ৱৰ্ড থাকিলে আদাৰৱাইজ ৱৰ্ডৰ পিছত যিটো গ্ৰেডেই দিয়া থাকে সেইটো আমি ডাইৰেক্ট লিখি দিব পাৰোঁ ইয়াত B গ্ৰেড দিয়া আছে কাৰণে আমি ইনভাৰ্টেড কমাৰ ভিতৰত B গ্ৰেডটো লিখি দিম ইনভাৰ্টেড কমা B গ্ৰেড লিখি ব্ৰেকেটটো ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰিম ঠিক আছে যিহেতু আমাৰ এভাৰেজটো 18 আছিলে সেইকাৰণে A গ্ৰেডৰ ভিতৰত পৰিলে ওপৰত মই ফৰ্মুলা বাৰটো তোমাক ফৰ্মুলা দেখুৱাই দিব পাৰোঁ এই ফৰ্মুলাটো আমাৰ শ্বৰ্টকাট হৈ গ'ল আমি ইটো ফৰ্মতো কৰিব পাৰোঁ কিন্তু ইটো ফৰ্মুলা দীঘলীয়া হৈ যায় কিন্তু আদাৰৱাইজ থাকিলে আমি শ্বৰ্টকাট ইউজ কৰিব পাৰোঁ কম টাইমৰ ভিতৰত আমি ৰিজাল্ট ওলাই পৰিলে ঠিক তেনেকৈ আমি বাকীখিনিও যদি কৰিব বিচাৰোঁ শ্বৰ্টকাট মই কৰি দেখুৱাইছোঁ সোনকালে দেখুৱালে ভিডিঅ'টো ড্ৰেগ কৰিলে অট'মেটিক ওলাই গ'ল আমাৰ ৰিজাল্টখিনি এভাৰেজৰ কাৰণে আমি ছেম ফৰ্মুলা ইউজ কৰিলোঁ এই ভিডিঅ'ৰ কাৰণে আমি ছেম ফৰ্মুলা যদি ইউজ কৰোঁ দেখিম আমাৰ গোটেই টেবুলখনৰ ৰিজাল্ট ওলাই পৰিলে ঠিক আছে ৰিজাল্ট যদি আমি ফৰ্মুলাটো চাবলৈ হয় আমি ফৰ্মুলা বাৰটোত ক্লিক কৰিলেই হ'ল কি ফৰ্মুলা ইউজ কৰিছোঁ এই ফৰ্মুলাটো হাইলাইট হৈ আছে
এভাৰেজৰ কাৰণে আমি এভাৰেজ ফৰ্মুলা ইউজ কৰিলোঁ, টোটেলৰ কাৰণে আমি টোটেল ফৰ্মুলা ইউজ কৰিলোঁ, চবতে আমাৰ সেম ফৰ্মুলা ইউজ হৈছে। ঠিক আছে, এনেকৈ আমি গ্ৰেডৰ ফৰ্মুলা ইউজ কৰি গ্ৰেডখিনি উলিয়াই দিব পাৰোঁ। ঠিক আছে, ইয়াত মই ছাইডত ফৰ্মুলাখিনি দেখুৱাই দিছোঁ কি কি ইউজ কৰিছোঁ। নেক্সট আহিলে আমাৰ কুৱেশ্যন নম্বৰ 4ত ষ্টুডেণ্ট অশোক এণ্ড মনোজ টোটেল নাম্বাৰ এণ্ড এভাৰেজ। এইটো এটা কুৱেশ্যনত কি কৈছে, ষ্টুডেণ্ট অশোক আৰু মনোজৰ টোটেল নাম্বাৰ আৰু এভাৰেজ উলিয়াই দিব লাগে। সিহঁতৰ এভাৰেজটো বেলেগকৈ আৰু টোটেলটো বেলেগকৈ উলিয়াব লাগে। তাৰ কাৰণে আমাৰ এটা নতুন ফৰ্মুলা আহিব সামিফ। মই ভিডিঅ'ৰ আগতেই কৈ দিছোঁ, এবাৰ আমি অলপ এডভান্স লেভেলৰ ফৰ্মুলা ইউজ কৰিম বা শিকিম। তাৰ কাৰণে আমি কি কৰিব লাগিব, সামিফ ইউজ কৰিব লাগিব। ঠিক আছে, এইটো এটা নতুন ফৰ্মুলা। তাৰ কাৰণে মই অশোক আৰু মনোজৰ দুখন টেবুল বনাই থৈছোঁ, চাৰ্ট কেনেকৈ উলিয়াব লাগিব মই তাত কৰি দেখুৱাম। ঠিক আছে, সামিফ ফৰ্মুলা আমি কেনেকৈ ইউজ কৰোঁ মই দেখুৱাম। চোৱা, ইয়াত ফাৰ্ষ্ট সামিফৰ কাৰণে আমি অশোকৰে কৰি দেখুৱাইছোঁ, অশোকৰ টোটেল নাম্বাৰ কেনেকৈ উলিয়াম। তাৰ কাৰণে আমি ইকুৱেল লিখিব লাগিব, সদায় ফৰ্মুলা ইউজ কৰি আমি ইকুৱেল লিখোঁ, ইকুৱেল লিখিলোঁ। ইকুৱেল লিখাৰ পিছত আমি কি কৰিব লাগিব, যেনেকৈ আমি সাম বা কাউণ্ট ইফ কৰোঁ, সামিফ লিখিম এবাৰ। সামিফ লিখিলোঁ, তাৰপিছত আমি কি কৰিলোঁ, ব্ৰেকেট দিলোঁ। ব্ৰেকেট দি তাৰ পিছত কি কৰিব লাগিব, সদায় আমাক ষ্টুডেণ্ট বা যিজনৰ নাম দিয়া অশোক বুলি ক'লে, অশোক নামটো কোৱাৰ লগে লগে অশোক টেবুলখনৰ কোনটো কলমত আছে সেইটো চাব লাগিব। দেখিলোঁ ষ্টুডেণ্ট নেমৰ নামত অশোকটো আছে, আমি অশোকৰ কলমটো চিলেক্ট কৰিম। হ'ল, ফাৰ্ষ্ট কাম হ'ল এইটো চিলেক্ট কৰা। চিলেক্ট কৰিলোঁ অশোকৰ কলমটো। তাৰপিছত নেক্সট আমি কণ্ডিশ্যন নামতে কমা দিলোঁ। কমা দি নেক্সট আমি কি কৰিব লাগিব, কাউণ্ট ইফ যেনেকৈ ইউজ কৰিছিলোঁ, ইনভাৰ্টেড কমা দিব লাগিব। ইনভাৰ্টেড কমা দিলোঁ। ইনভাৰ্টেড কমা দিয়াৰ পিছত আমাক কি লাগে, টেবুলখনত স্পেচিয়েলি আমাক অশোকৰ লাগে। সেইকাৰণে আমি কি কৰিম, নামটো লিখি দিম, স্পেচিয়েলি অশোকৰ নামটো। যদি বেলেগ ষ্টুডেণ্ট কোৱা হ'লে আমি বেলেগ ষ্টুডেণ্টৰ নাম লিখিলোঁ, অশোকৰ নামটো লিখিলোঁ। তাৰপিছত আমি ব্ৰেকেট ইনভাৰ্টেড কমা ক্ল'জ কৰিলোঁ, তাৰপিছত কমা দিলোঁ। কমা দিয়াৰ পিছত নেক্সট আমাৰ কি কৰিব লাগিব, অশোকৰ যিহেতু আমাৰ টোটেল নাম্বাৰ লাগে, এতিয়া আমি টোটেল নাম্বাৰ কোৱাৰ কাৰণে টোটেল নাম্বাৰ কলমটো চিলেক্ট কৰিম টেবুলৰ। ঠিক আছে, এই টোটেল নাম্বাৰ কলমটো চিলেক্ট কৰিলোঁ। চিলেক্ট কৰাৰ লগে লগে হাইলাইট হৈ গ'ল, দুটা চেলে হাইলাইট হৈ আছে। ঠিক আছে, এইটো মন কৰিছা তোমালোকে। তাৰপিছত আমি কি কৰিলোঁ, ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰিলোঁ। এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে 90 অট'মেটিক ওলাই গ'ল। ইয়াত অশোকৰ মাৰ্কছখিনি দিয়া আছিলে, অশোকৰ টোটেল নাম্বাৰ হ'ল 90। এইটো হাইলাইট হৈ গৈছে। ঠিক আছে, ঠিক যদি আমি অশোকৰ এভাৰেজ উলিয়াব যাওঁ, এভাৰেজৰ কাৰণে আমি কি কৰিব লাগিব, চেম ফৰ্মুলা ইউজ কৰিব লাগিব। ইকুৱেল লিখিম, সামিফ লিখিম, সামিফ লিখি ব্ৰেকেট দিলোঁ। প্ৰথমখিনি অলপ কাউণ্ট ইফৰ নিচিনাই, খালি কণ্ডিশ্যন কিছুমান চেঞ্জ যায়। ঠিক আছে, সামিফ লিখি আমি কি কৰিম, আকৌ ৰেঞ্জটো চিলেক্ট কৰিব লাগিব। সামিফ লিখি আমি অশোকৰ নাম থকা কলমটো চিলেক্ট কৰিলোঁ, ৰেঞ্জ এটা দিলোঁ, তাৰপিছত কমা লিখিলোঁ। কমা লিখাৰ পিছত কি কৰিব, ইনভাৰ্টেড কমা দিলোঁ। ইনভাৰ্টেড কমাৰ পিছত আমি অশোক লিখিলোঁ। অ'কে, অশোক লিখিলোঁ। অশোক লিখি ইনভাৰ্টেড কমা ক্ল'জ কৰি কমা দিলোঁ। নেক্সট এবাৰ কি কৰিব লাগিব, আমি ইয়াৰ আগতে আমি কি কৰিলোঁ, টোটেল উলিয়ালোঁ। এবাৰ এভাৰেজ কোৱাৰ কাৰণে আমি এভাৰেজৰ কলমটো চিলেক্ট কৰিম। ঠিক আছে, যিটো ৱৰ্ড ক'ব সেই ৱৰ্ডকেইটাৰ ওপৰতে ডিপেণ্ড কৰি চিলেক্ট কৰিব লাগিব। তাৰপিছত আমি কি কৰিলোঁ, ব্ৰেকেট ক্ল'জ কৰিলোঁ। ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰিলোঁ, ৰিজাল্ট ওলাই গ'ল। ঠিক আছে, এয়া মই অশোক আৰু টোটেল আৰু এভাৰেজ উলিয়াই দেখুৱালোঁ। খালি এই ফৰ্মুলাটো মন কৰিবা, আমি কেনেকুৱা ক্ষেত্ৰত আমি সামিফ ব্যৱহাৰ কৰোঁ। এতিয়া চোৱা, অশোকৰ কলমটো বেলেগ আৰু টোটেল বা এভাৰেজৰ কলমটো বেলেগ। যেতিয়া দুটা কলমৰ পিছত কম্পেয়াৰ কৰোঁ, তেতিয়া আমি সামিফ ফৰ্মুলাটো ইউজ কৰোঁ। কাউণ্ট ইফ ইউজ কৰা হ'লে আমি একেটা ফৰ্মুলাতে ইউজ কৰোঁ। সামিফৰ কাৰণে অলপ বেলেগ হয়, দুটা কলমৰ পিছত বিচাৰি উলিয়াব লগা হয়। ঠিক আছে, নেক্সট মনোজৰ আছে, মনোজৰটো তোমালোকে নিজে উলিয়াই ট্ৰাই কৰিবা। ঠিক আছে, তাৰপিছত অশোকৰ মনোজৰ পিছত আমি আৰু এটা ফৰ্মুলা আহি দিয়ে এবাৰ নতুন 5 নম্বৰ কুৱেশ্যনত দিয়া আছে, কাউণ্ট হাউ মেনি ষ্টুডেণ্ট ইউজ ইন কাউণ্ট এ। ইয়াৰ কাৰণে আমি কি কৰিব লাগিব, ইয়াত লিষ্টখনত কিমানজন ষ্টুডেণ্ট আছে সেইটো ফাইণ্ড কৰিব লাগে বা বিচাৰি উলিয়াব লাগে। এনেইতো আমি ইয়াত চকুৰে দেখাতকৈ আমি এজন দুজনকৈ গণি দিব পাৰোঁ সৰু লিষ্ট হ'লে, কিন্তু যেতিয়া এটা এক্সামত বা কোনোবা এটা কোম্পানীৰ এমপ্লয়ীৰ নাম গণিব দিব 1000-2000 মানুহ, তেতিয়াতো আমাৰ গণিবলৈ বহুত সময় লাগিব বা চিৰিয়েল নম্বৰ নাথাকিলে। তাৰ কাৰণে আমি কি কৰোঁ, এনেকুৱা ফৰ্মুলা ইউজ কৰোঁ, কাউণ্টে। শ্বৰ্টকাটত মিনিটতে ওলাই যাব আমাৰ ৰিজাল্টটো। তাৰ কাৰণে আমি কি কৰিব লাগিব, মই ফৰ্মুলাটো ইউজ কৰিছোঁ, দেখুৱাম চোৱা। তাৰ কাৰণে ফাৰ্ষ্ট ইকুৱেল লিখিব লাগিব, ইকুৱেল লিখি কাউণ্ট এ লিখিব লাগিব, COUNT কাউণ্ট এ। কাউণ্ট এ লিখি আমি ব্ৰেকেট দিলোঁ। ব্ৰেকেট লিখাৰ পিছত আমাৰ কি কৰিব লাগিব, য'ত আমাৰ চিৰিয়েলখনৰ ষ্টুডেণ্ট নেম বা কলমৰ নামখিনি দিয়া থাকিব, হেডিংখিনি দিয়া থাকিব, তাৰ আমি চিলেক্ট কৰি দিম। মন কৰিবলগীয়া কথা এটা যে আমি টোটেল হেডিংটো চিলেক্ট নকৰোঁ,
চিৰিয়েল নাম্বাৰৰ পৰা যিমান পৰা ষ্টাৰ্ট হ'ব সেইখিনিয়ে চিলেক্ট কৰিম, যিমানজন ষ্টুডেণ্ট আছে বা এমপ্লয়ী আছে সেইখিনিয়ে চিলেক্ট কৰিম। চিলেক্ট কৰি ব্ৰেকেট দি ক্ল'জ কৰিম, এণ্টাৰ মাৰি দিয়াৰ লগে এইটো চোৱা কেতিয়াবা ৰিজাল্ট ওলালে নোলাবও পাৰে, তাৰ সলনি তোমাৰ আকৌ নেম দেখুৱাব পাৰে। ইয়াৰ কাৰণটো হৈছে কি আমাৰ কেতিয়াবা ফৰ্মুলা ভুল হৈ গ'লেও আমাক এনেকুৱা দেখুৱায়। তাৰ কাৰণে চোৱা আমাৰ মিষ্টেকটো ক'ত হৈছিলে, মই এটা মিষ্টেক কৰি দেখুৱাম বুলি তোমাক দেখুৱাইছোঁ যাতে আমাৰ ভুল হ'লে কেনেকৈ হয় তাক মই দেখুৱাইছোঁ। চোৱা যদি আমাৰ নেম বুলি ওলায় তাৰমানে আমাৰ ফৰ্মুলাটো ভুল হৈছে। কেতিয়াবা যদি আমাৰ ফৰ্মুলাটো ভুল হৈ যায় আমাক তেনেকৈ কি নেম বুলি দেখুৱাব, ঠিক আছে। যদি এনেকুৱা ভুল আমি কি কৰিব লাগিব, তাৰ কাৰণে শুধৰণিৰ কাৰণে আমি কি কৰিব লাগিব, ফাৰ্ষ্ট ফৰ্মুলা বাৰটোত ক্লিক কৰিব লাগিব। চেলটোত ক্লিক কৰিলোঁ, ক্লিক কৰাৰ লগে আমাৰ ফৰ্মুলাটো দেখুৱাব। আমি ফৰ্মুলা বাৰটোত ক্লিক কৰিম, ক্লিক কৰি আমি কি কৰিম চাম আমাৰ কোনখিনি মিষ্টেক হৈছে। ইয়াত ফাৰ্ষ্ট আমাৰ ফৰ্মুলাটো আছিলে কাউণ্টে, মই কিন্তু ইয়াত লিখা হৈছে কি অ'টো থাকি গ'ল, কাউণ্টৰ স্পেলিং মিষ্টেক হ'লেও আমাৰ ৰিজাল্ট নোলাব পাৰে। মই COUNT কাউণ্টে লিখিলোঁ, তাৰপিছত মই এণ্টাৰ প্ৰেছ কৰিম। এণ্টাৰ প্ৰেছ কৰি দিয়াৰ লগে লগে আমাৰ ৰিজাল্ট ওলাই গ'ল, ঠিক আছে। এতিয়া চাম আমাৰ ষ্টুডেণ্ট কিমান আছে, 10জন আছে। আৰু এটা কথা মন কৰিবা, সদায় ষ্টুডেণ্টে হেডিংটোৰ তলৰ পৰাহে চিলেক্ট কৰিব লাগিব। যদি আমি হেডিংটো চিলেক্ট কৰি এজন ষ্টুডেণ্ট বেছিকৈ কাউণ্ট কৰিম, যিমানকেইজন আমাৰ ডিটেইলছ এমপ্লয়ী থাকিব নামখিনিহে আমি চিলেক্ট কৰিম, ঠিক আছে। নেক্সট কুৱেশ্যনটোত দিয়া আছে হাউ মেনি ষ্টুডেণ্ট হিন্দী ইংলিছ নাম্বাৰ গ্ৰেটাৰ দেন 20। ইয়াৰ কাৰণে আমি কি কৰিম, সদায় এনেকুৱা যদি 2-3টা কুৱেশ্যন একেলগে থাকে আমি কাউণ্টিভ এছটো, যিটো কাউণ্টিভৰ পিছত এছ লাগে সেইটো ফৰ্মুলা ইউজ কৰিম, ঠিক আছে। আগতে মই আগৰ ভিডিঅ'ত দেখুৱাইছোঁ কাউণ্টিভছ কেনেকৈ ইউজ কৰে। তাৰ কাৰণে কি কৰিবলৈ আমি চেলটো মই ইয়াত লিখি দিছোঁ, তাৰ কাৰণে আমি চেলটো ক্লিক কৰিলোঁ, বা দীঘল ফৰ্মুলা হ'লে আমি ওপৰটো ইউজ কৰিম। ইকুৱেল লিখিলোঁ, কাউণ্টিভছ লিখিম, কাউণ্টিভছ লিখিলোঁ, ব্ৰেকেট দিলোঁ। ব্ৰেকেট দিয়াৰ পিছত কি কৰিম, আমাৰ যিটো ছাবজেক্ট দিয়া থাকিব ছাবজেক্টটো চিলেক্ট কৰিম। এতিয়া হিন্দী কৈছে কাৰণে আমি হিন্দী ছাবজেক্টটো চিলেক্ট কৰিলোঁ, হ'ল হিন্দী ছাবজেক্টটো চিলেক্ট কৰিলোঁ। তাৰপিছত নেক্সট কমা দিলোঁ, কমা দি আমাৰ কি কৰিব লাগিব, ইয়াত আমাৰ কণ্ডিশ্যনত কি কৈছে, যিটো কণ্ডিশ্যন থাকিব ৰেঞ্জটো চিলেক্ট কৰাৰ পিছত সেই কণ্ডিশ্যনটো দিব লাগিব। ইয়াত গ্ৰেটাৰ দেন 20 কোৱা হৈছিলে কাৰণে আমি গ্ৰেটাৰ দেন 20 ইয়াত লিখিলোঁ। যিটো কুৱেশ্যনত ইকুৱেল কথা কোৱা নাই আমি ইকুৱেলটো ইউজ নকৰোঁ, গ্ৰেটাৰ দেন 20, গ্ৰেটাৰ 20 লিখিলোঁ। তাৰপিছত আমি কমা দিম, কমা দিয়াৰ পিছত নেক্সট আকৌ কি কৰিব লাগিব, আমি ইয়াৰ পিছৰ কুৱেশ্যনটোত যিটো কৈছে ইংলিছ কোৱাৰ কাৰণে আমি ইংলিছৰ ৰেঞ্জটো চিলেক্ট কৰিম। ইংলিছৰটো চিলেক্ট কৰিলোঁ, কমা দিলোঁ, তাৰপিছত আকৌ ইনভাৰ্টেড কমা দি পেলাই মই গ্ৰেটাৰ দেন 20 লিখিম। গ্ৰেটাৰ দেন 20 লিখি ইনভাৰ্টেড কমা ক্ল'জ কৰিম, ঠিক আছে। যিবোৰ কণ্ডিশ্যন সদায় আমি ইনভাৰ্টেড কমাৰ ভিতৰত লিখিম। তাৰপিছত ব্ৰেকেট ক্ল'জ কৰিলোঁ, ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে আমাৰ ৰিজাল্ট ওলাই পৰিলে, ঠিক আছে। সেয়া দেখিছা ৰিজাল্ট 1। তাৰমানে আমাৰ হিন্দী বা ইংলিছত 20তকৈ বেছি পোৱা ষ্টুডেণ্ট মাত্ৰ এজনে আছে। ইয়াত যদি আমি লিষ্টখনত চাব যাওঁ দেখিছোঁ অশোকে যিহেতু অশোকে অকল পোৱা সেইকাৰণে আমাৰ এজন ইয়াত দেখুৱাইছে, ঠিক আছে। অশোকে 2টা ছাবজেক্টত 20 এভভ পাইছে, ঠিক আছে। মই গোটেই এছাইনমেণ্টটো কৰি দেখুৱালোঁ, তোমালোকেও নেক্সট প্ৰেক্টিছ কৰিবা।